জিন্দাবাদ জিন্দাবাদ রাজধানী হন্টা জিন্দাবাদ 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 আমার দাবি মানবাধিকার আমার দাবি মানবাধিকার মুখ্যমন্ত্রী হুঁশিয়ার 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 মামা তুমি হুঁশিয়ার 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 পঙ্খ মামা হুঁশিয়ার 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 1500 টাকার পর 9600 টাকা বৃদ্ধি করা বৃদ্ধি করা বৃদ্ধি করা আমার দাবি মানবাধিকার আমার দাবি মানবাধিকার হয় যোৱা মাৰ্চৰ 25 তাৰিখে আজি এবছৰ দিন উকলি গ'ল তো আজি তাৰিখলৈকে আপোনাৰ কি হ'ল আমাক অৰুণোদয় দিম বুলি ক'লে অৰুণোদয় নিদিলে লগতে ইমান কিখন বাজেট গ'ল কেবিনেট গ'ল আজি তাৰিখলৈকে আমাৰ ৰান্ধনীসকলৰ দুখ বুজিয়ে নেপালে চৰকাৰে এখন আগৰ চৰকাৰৰ যে এতিয়া চৰকাৰ হ'ল আৰু সেইকাৰণে আমি যোৱা অহা ছেপ্টেম্বৰৰ 11 তাৰিখে ৰাতিপুৱা 6 বজাৰ পৰা দিনৰ 1 বজালৈকে আমি জালুকবাৰী বন্ধ কৰি দিম আৰু তাৰ জগৰীয়া হ'ব আমাৰ মৰমৰ মামা মানে আমাৰ কংখ মামা বুলিয়ে ক'ব লাগিব এইকাৰণে কৈছোঁ ভাগিনীয়েকৰ দুখ মামাই বুজি নাপায় তেওঁলোকে অকল বিজেপিৰ অকল তেওঁলোকৰ কেলেংকাৰীবোৰে দেখি আছোঁ যেতিয়া বিধানসভা আলোচনা হয় কিছুমান ভেনামাখিয়া ভেন ভেনৰ নিচিনা তেওঁলোকৰ বিধানসভাটো আলোচনা আমাৰ নুলীয়া তেওঁলোকৰ কাজিয়াই চলি থাকে আজি যেতিয়াৰ পৰা দেখি আছোঁ তেওঁলোকৰ সমস্যাই এক নহয় আমাৰ ৰান্ধনীসকলৰ দুখ 1500 টকাত এখন ঘৰ চলে নেকি যদি মুখ্যমন্ত্ৰীয়ে চলাব পাৰে 1500 টকাত এখন ঘৰ তেতিয়া আমিও চলাব পাৰিম যদি মুখ্যমন্ত্ৰীয়ে চলাব নোৱাৰে তেতিয়া আমিও চলাব নোৱাৰোঁ যিও 1500 টকা পাওঁ সেইটো কি কৰে দুমাহ তিনিমাহ চাৰিমাহৰ মূৰে মূৰে দিয়ে তেওঁলোকেতো টকা গাড়ীত শুই আছে ৰান্ধনীসকলৰ সমস্যা বুজি পাইছেনে আমাৰ 60 বছৰৰ অধিক ৰান্ধনী কঁকাল পৰি গৈছে আমাৰ 200টা ল'ৰা 300টা ল'ৰা ৰান্ধনী ভাত বনায় কিন্তু এইখন চৰকাৰে ৰান্ধনীসকলৰ দুখ কেতিয়া বুজি নাপায় যেতিয়া ইলেকশ্যন আহে ভেকুলীয়ে টোপ দিয়া নিচিনা টোপ টোপিলাই তাৰপিছত গুচি যায় সেইকাৰণে আজি আপোনাক ইয়াৰ পৰাই আপোনালোকৰ চেনেলে জৰিয়তে আমি ক'ব বিচাৰিছোঁ 1,18,998 গৰাকী ৰান্ধনী অহা ছেপ্টেম্বৰৰ 11 তাৰিখে ৰাতিপুৱা 6 বজাৰ পৰা দিনৰ 1 বজালৈকে আমি শৰাইঘাটৰ পৰা জালুকবাৰী বন্ধ কৰি দিম আৰু তাৰ জগৰীয়া হ'ব আমাৰ মামা তাৰ জগৰীয়া হ'ব শিক্ষামন্ত্ৰী মহোদয় তাৰ জগৰীয়া হ'ব মিছন ডাক্তৰ মহোদয় আৰু তাৰ জগৰীয়া হ'ব আমাৰ মুখ্যমন্ত্ৰী মহোদয় আমাৰ এটাই দাবী আমাক চৰকাৰে একো মানে সুবিধাও নিদিয়া হ'ল একোফালে দৰমহাও কম হ'ল আৰু আমাক ইমান চৰকাৰে মাহীয়াই চকুৰে চাইছে আমাৰ ৰান্ধনীবিলাকক অন্যবিলাকক যে ইমান বহি বহি ঘৰত বহি থকাবিলাককে অৰুণোদয় আঁচনিকে আদি কৰি সকলো আঁচনিকে দিছে আমাৰ ৰান্ধনীবিলাকৰ কাৰণে তেওঁলোকে কিয় অকণো দয়া নোপজায় আমি ইমান কণ কণ ল'ৰা ছোৱালীবিলাকক ইমান ধুনীয়াকৈ সিজাই পকাই খুৱাওঁ তেওঁলোকক আৰু অথচ তেওঁলোকে কিয় আমাৰ কাৰণে অকণো মন দয়া নোপজা আপোনালোকৰ মাহিলী বেতন কিমান আমাৰ মাহিলী বেতন বেতন বুলি ক'বলৈ নহয় মাননীহে সেইটো মাননীও আজিকালি নিদিয়ে আমাক যেনেকৈ ভিক্ষাৰীক যেনেকৈ দিয়ে তেনেকুৱাতকৈ ছাৰহে কৰিছে আমাক আমি আমাক তেওঁলোকে যদি দিব নাই এইটো আঁচনি খুলিছিলে কিয় তেওঁলোকে